তোমাক মই এটা ভিডিঅ' বনাইছিলোঁ তোমালোকৰ কেনেকৈ 2023-24 বেগটো উঠাব লাগে। মই এটা নটিফিকেশ্যন তোমালোকক দিছিলোঁ, কিন্তু তোমালোকে কিছুমানে বহুত কমেণ্ট কৰিছে যে ডেঞ্জাৰ শ্ব' কৰিছে, কিবা কিবি শ্ব' কৰিছে তেনেকুৱা, আৰু মই বহুতখিনি কমেণ্ট এনচাৰ দিছোঁ। মই যদি তোমালোকক কেনেকৈ কৰিব লাগে দেখুৱাই আছোঁ তোমালোকক। চোৱা, তোমালোকে স্মাৰ্ট পৰ্টেল বুলি হেৰি কৰিবা, ৰুমত ট্ৰাইপিং কৰিবা। তো মই লিংক দিম, লিংকৰ পৰা ডাইৰেক্ট ইয়াত আহি যাবা। তোমালোকে এনেকৈ খোলা যাব, তোমালোকৰ নিজৰ এনৰলমেণ্ট নম্বৰ এণ্ড পাছৱৰ্ডটো ইয়াত টাইপিং কৰি দিয়া। ঠিক আছে, মই তোমালোক বাকী ষ্টেপখিনি দেখুৱাই আছোঁ কেনেকৈ কৰিব লাগে। তোমালোকক ইয়াত মই প্ৰেক্টিকেলি কৰি দেখুৱাই দিম কেনেকৈ কৰিব লাগে। তোমালোকৰ কমেণ্টখিনিৰ এনচাৰো মই দিছিলোঁ, প্ৰায় বহুতখিনি আহি আছে। মই এটা ভুল লক্ষ্য কৰিছোঁ তোমালোকৰ এটা বস্তু লক্ষ্য কৰিবা তোমালোকে, মই কৰিছোঁ বাৰু আগলৈ। তাৰপিছত তোমালোকে পাছৱাৰ্ড এণ্ড এণ্টাৰ নম্বৰটো কৰাৰ পিছত এইখিনি ষ্টেপলৈ আহিবা। তাৰপিছত তোমালোকে চোৱা, তোমালোকে ইয়াত 3 ডট দেখা পাবা, ইয়াত ক্লিক কৰিবা। তোমালোকে এইখিনিতে মই তোমালোকক কৈ লওঁ, তোমালোকৰ ডেঞ্জাৰ শ্ব' কৰি থকা আৰু এটা কাৰণ হয়, মই আজি মানে গম পালোঁ, এটা কিবা এটা কাৰণত গম পালোঁ আৰু। চ' তোমালোকৰ 2024 বৰ্ষত যাৰ ছেকেণ্ড ছেমিষ্টাৰত বেক লাগিছিল তেওঁ উঠাব পাৰিব, আৰু 2023 চনত ফ'ৰ্থ ছেমত যাৰ লাগিছিল সিহে উঠাব পাৰিব। অ'কে, উল্টা উল্টি কৰিলে নহ'ব কিন্তু, বুজি পাইছানে তোমালোকে? এইকাৰণে তোমালোকৰ ৰং ক'ৰ্চ চিলেকশ্যন আহি আছে, আৰু এইটো এটা কাৰণ মই গম পালোঁ আজি। মানে মই ভাবি আছোঁ ন, কিয় আহি আছে, কি ৰং ক'ৰ্চ চিলেকশ্যন কৰি আছে তোমালোকে, এনেকুৱা কাৰণ বহুতে কৰি আছে। তোমালোকে বুজি লোৱা, তোমালোকে যদি 2024 বৰ্ষত ছেকেণ্ড ছেমিষ্টাৰত আছিলে, যদি তোমালোকৰ বেক লাগিছিল তেতিয়া উঠাব পাৰিবা, আৰু 2023 চনত যদি তোমালোকে ফ'ৰ্থ ছেমিষ্টাৰত বেক লাগিছিল তেতিয়া উঠাব পাৰিবা। ক্লিয়াৰ? অ'কে, ঠিক আছে। মই নেক্সট কৈ আছোঁ তোমালোকক এতিয়া। ইয়াত ক্লিক কৰিলে তোমালোকে তললৈ যাবা। চোৱা, ইয়াত এক্সামিনেশ্যন অপশ্যনটো আহি আছে, এক্সামিনেশ্যন অপশ্যনটো আহি আছে নহয়। ইয়াত তোমালোকে ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিবা। এভৰিথিং মোবাইলতে কৰিব পাৰিবা, ইমান পইচা ক'তো দিব নালাগে। চোৱা, ৰেজিষ্ট্ৰেশ্যন অ'পেন ফৰ ছাপ্লিমেণ্টেৰী এক্সামিনেশ্যন 2-4 ছেমিষ্টাৰ, মে' জুন ছাপ্লিমেণ্টেৰী, মে' জুনত হ'ব। তোমালোকক সুধিছিলা কোনোবা কেতিয়া হ'ব, মই কৈছিলোঁ মে'ৰ লাষ্টত জুনৰ ফাৰ্ষ্টত বুলি এনেকৈ কমেণ্ট কোনোবা কৰিছিলা, মই এনচাৰ দিছিলোঁ অলৰেডি। চ' ইয়াত লিখাও আছে প্ৰায় মে' জুনতে হ'ব তোমালোকৰ চাগে। চ' নেক্সট তোমালোকৰ ইয়াত তোমালোকে ক্লিক হিয়াৰ ফৰ এক্সামিনেশ্যন ফৰ্মত ক্লিক কৰি দিবা। তোমালোকে ওপৰৰ পৰা তোমালোকৰ নিজৰ ডিটেইলছখিনি গুচি গ'ল, তোমালোকৰ নিজৰ নাম, ডিটেইলছ, প্ৰফাইল, একাডেমিক ইয়াৰ গোটেইখিনি আছিল আৰু তোমালোকৰ তাতে। মই এইখিনি দেখুওৱা নাই তোমালোকক, এইখিনি তোমালোকৰ প্ৰফাইলে আছে। ঠিক আছে, তোমালোকে ইয়াত কি কৰিবা, চিলেক্ট PWT নট এপ্লিকেবল কৰি দিবা। অ'কে, নট এপ্লিকেবল কৰিলে বাকী নিশ্চয় কৰে, নট এপ্লিকেবল কৰি দিবা ক্লিক কৰি। মইতো কৰি দিছোঁৱেই অলৰেডি। চোৱা এতিয়া বাকীখিনি তোমালোকৰ এতিয়া ক'ত বেক লাগিছিলে আহি যাব, আৰু তোমালোকে য'ত বেক লাগিছিল সকলোতো ছেম টাইম বা ছেম হেৰি নহয় ন। তো তোমালোকৰ ছেকেণ্ড বা ফ'ৰ্থ য'ত থ'ব বিচাৰে তোমালোকে তাত ক্লিক কৰিবা, আৰু ক্লিক কৰি তোমালোকে ছাবমিট বাটনত ক্লিক কৰি তোমালোকে ফিজটো পে'মেণ্ট কৰিব পাৰিবা। চোৱা, ইয়াত মানে গোটেইখিনি দেখুৱাই থাকিব নোৱাৰি, ইমানখিনি দেখুৱাব লগা নাই, মানে জাষ্ট এটা বা দুটা ষ্টেপেই আছে, সেইকাৰণে মই বনোৱাই নাছিলোঁ ভিডিঅ'টো। তাৰপিছত তোমালোকৰ যেতিয়া বহুতখিনি আহিছিল, মই একবাৰ নিজে চাবলৈ আহিলোঁ। তো তোমালোকৰ ডেঞ্জাৰ শ্ব' কৰি থকা কাৰণ সেইটো হ'ব পাৰে যে তোমালোকৰ ৰং ক্ৰছ চিলেক্ট কৰিছা, তোমালোকৰ ইয়াৰটো চাই ল'বা, আৰু কোনটো ইয়াৰত উঠোৱা সেইটো চাই ল'বা। সেইখিনি চাই তোমালোকে ভালকৈ কৰা, হৈ যাব তোমালোকৰ, ইমান অসুবিধা নাই। আৰু যদি হোৱা নাই তেনেহ'লে অলপ ৱেইট কৰি 8 তাৰিখৰ আগত ঠিক কৰিবা, কিন্তু হাতত মাত্ৰ তোমালোকৰ 2 দিন সময় আছে, তোমালোকে বেছি আৰু সময় ল'ব নালাগে। তোমালোকে অলপমান চিৰিয়াছ হিচাপে কৰি চোৱা আৰু। ঠিক আছে, থেংক ইউ।